নমস্কাৰ বন্ধুসকল, মই লক্ষ্যজিত আৰু আপোনালোকে চাই আছে জ্ঞান বিকাশ। বন্ধুসকল, এই ভিডিঅ'টোত আপোনালোকৰ বাবে লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ, এটা ভাল খবৰ আছে আপোনালোকৰ বাবে। লখিমপুৰ মেডিকেল কলেজ হস্পিটেলৰ যি গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰৰ অনলাইন আবেদন হৈছিল 2020 চনত, সেই পদসমূহৰ ৰিটেন এক্সামৰ ডেট আহি পৰিছে। ৰিটেন এক্সাম কেতিয়া হ'ব, কোনবোৰ পদৰ বাবে ৰিটেন এক্সাম হ'ব আৰু ইয়াৰ এডমিট কাৰ্ড কেতিয়াৰ পৰা মুকলি কৰিব পাৰিব, এই সকলো কথা আপোনালোকৰ লগত এই ভিডিঅ'টোত আলোচনা কৰিবলৈ আগবাঢ়িছোঁ। যিসকল পৰীক্ষাৰ্থীয়ে অনলাইন আবেদন কৰিছিলে তেওঁলোকে এই ভিডিঅ'টো প্ৰথমৰ পৰা অন্তলৈকে অকণো স্কিপ নকৰাকৈ চাই যাব। আহক আমি পলম নকৰি এই ভিডিঅ'টো আৰম্ভ কৰোঁ। এইখন এখন লখিমপুৰ মেডিকেল কলেজ হস্পিটেলে এখন নটিচ মুকলি কৰিছে। এই নটিচখনত লিখা আছে যে ৰিটেন এক্সাম কেতিয়াৰ পৰা হ'ব আৰু কি ধৰণে হ'ব, কোনবোৰ পদৰ কাৰণে হ'ব, সকলো কথা ইয়াত আলোচনা কৰা হৈছে। চাওক নটিচখন আপোনালোকে এবাৰ চাই ল'ব পাৰে, আৰু যদি আপোনালোকে চোৱা নাই তেনেহ'লে মই ডেছক্ৰিপশ্যনত ইয়াৰ লিংক দিম, আপোনালোকে ডেছক্ৰিপশ্যনত গৈ নটিচখন এবাৰ পঢ়ি চাবও পাৰে। এতিয়া আহক আমি কোনবোৰ পদৰ বাবে অনলাইন হৈছিল আৰু কেতিয়া হৈছিল সেই সকলো কথা আলোচনা কৰোঁ, আৰু পৰীক্ষা কেতিয়া হ'ব আৰু পৰীক্ষাৰ যি এডমিট কাৰ্ড কেতিয়া মুকলি হ'ব সেই বিষয়ে আমি আলোচনা কৰোঁ। এইখন আছিল গ্ৰেড থ্ৰীৰ যি পদসমূহ আছিলে, পদসমূহৰ নটিফিকেশ্যন। ইয়াত আপোনালোকক দিয়া হৈছে গ্ৰেড থ্ৰীৰ যিখিনি পদ আছিল পদসমূহৰ নাম আৰু আপোনালোকৰ যিখিনি আপোনালোকে এপ্লাই কৰিছিল তাৰ চেলাৰী, তাৰপাছত আপোনালোকৰ টোটেল পষ্টৰ সংখ্যা আৰু ইয়াৰ উপৰিও কেটেগৰী, কোনটো কেটেগৰীৰ বাবে কিমান পষ্ট আছিল, সেই সকলোসমূহ ইয়াত আপোনালোকৰ নটিফিকেশ্যনত আছিল। আপোনালোকে এপ্লাই কৰাৰ সময়ত সকলোৱে চাইছিল নিশ্চয়। আৰু ইয়াত আপোনালোকৰ কেইটামান টাৰ্মছ এণ্ড কণ্ডিশ্যন আছিল, কেণ্ডিডেট শ্বুড নট বি লেছ দেন 18 ইয়াৰ্ছ এণ্ড এবভ 38 ইয়াৰ্ছ, মানে এইখিনি বয়সৰ ভিতৰতে 18 পৰা 38 বছৰ বয়সৰ ভিতৰত কেণ্ডিডেটসকলে পৰীক্ষাটো মানে চাকৰিটোৰ বাবে এপ্লাই কৰিব পাৰিব। আৰু ইয়াত আপোনালোকৰ নৰ্থ লখিমপুৰ কলেজ হস্পিটেলৰ যি চিফ ছুপাৰিণ্টেণ্ডেণ্ট তেওঁৰ ইয়াত চহী আছে। ইয়াৰ উপৰিও আপোনালোকে এইখন নটিফিকেশ্যনৰ কথা নাই, কিন্তু আপোনালোকৰ মেইন কথা হৈছে পৰীক্ষা কেতিয়া হ'ব। গ্ৰেড থ্ৰীৰ পদসমূহৰ বাবে পৰীক্ষা হ'ব অহা যি 13 মাৰ্চ তাৰিখে দেওবাৰে পৰীক্ষাটো অনুষ্ঠিত হ'ব, আৰু ইয়াৰ এডমিট কাৰ্ডসমূহ আপোনালোকে 7 মাৰ্চ তাৰিখৰ পৰা ডাউনলোড কৰিব পাৰিব। আৰু বহুতৰ এটা প্ৰব্লেম হৈছে, যেতিয়া এপ্লাই কৰিছিল এপ্লিকেশ্যন ফৰ্মখন হেৰাইছে, কাৰোবাৰ এপ্লিকেশ্যন নাম্বাৰটো মনত নাই, তেওঁলোকে এডমিট কাৰ্ড ডাউনলোড কৰিবৰ বাবে অসুবিধা হ'ব নেকি সেই কথাটো ভাবি আছে। তাৰ বাবে বেছি চিন্তা কৰাৰ দৰকাৰ নাই, আৰু আপোনালোকৰ ফোন নাম্বাৰটো যদি চেঞ্জ হোৱা নাই তেনেহ'লে সেই ফোন নাম্বাৰটোৰ পৰা আপোনালোকে আপোনালোকৰ নিজৰ এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব। তেনেকুৱা আপোনালোকক মই যেতিয়া এডমিট কাৰ্ড ডাউনলোড হ'ব কিদৰে আপোনালোকে ডাউনলোড কৰিব পাৰে মই এটা ভিডিঅ' হয় আপোনালোকৰ বাবে লৈ আহিম। আৰু ইয়াৰ উপৰিও আপোনালোকক মই গ্ৰেড ফ'ৰৰ যি পদসমূহ আছিল সেই পদসমূহৰ বাবে আপোনালোকক লৈ যাওঁ, গ্ৰেড ফ'ৰৰ নটিফিকেশ্যনখন চাওঁ। এইখন আছিল গ্ৰেড ফ'ৰৰ যি নটিচখন, ইয়াতে আপোনালোকৰ বিভিন্ন ধৰণৰ পষ্টসমূহৰ কথা লিখা আছে। ইয়াত ৱাৰ্ড বয়, ৱাৰ্ড গাৰ্ল, তাৰপিছত গ্ৰেড ফ'ৰ এটেণ্ডেণ্ট, লেবৰেটৰী এটেণ্ডেণ্ট, পিয়ন, ডাফ্টাৰী, ষ্ট্ৰেচাৰ বেয়াৰ, চুইপাৰ, ডিজেকশ্যন হল্ড এটেণ্ডেণ্ট, কুক, এনিমেল এটেণ্ডেণ্ট, ধোবি, ৱাচমেন, এইবিলাক পিকাৰ, ৱৰ্কশ্বপ ৱৰ্কাৰ, এই সকলোবিলাক আপোনালোকৰ বাবে পষ্ট আছিল। এই পষ্টসমূহ আপোনালোকে নিশ্চয় এপ্লাই কৰি থৈছে। আৰু ইয়াৰ যি অফিচিয়েল ডেট, এক্সাম ডেট মুকলি হৈছে, এইটো হৈছে ইয়াৰো এক্সাম হ'ব 13 মাৰ্চ তাৰিখে, আৰু ইয়াৰ এডমিটটো আপোনালোকে 7 মাৰ্চ তাৰিখৰ পৰা ডাউনলোড কৰিব পাৰিব। মই আপোনালোকক আগতে উল্লেখ কৰি দিছোঁ কিদৰে আপোনালোকে ডাউনলোড কৰিব, সকলো কথা মই আপোনালোকক ভিডিঅ' আকাৰে লৈ আহিম, গতিকে আপোনালোকে চিন্তা কৰি থকাৰ দৰকাৰ নাই। আৰু যিসকলে এতিয়ালৈকে পৰীক্ষা দিম বুলি ভাবিছে তেওঁলোকে প্ৰস্তুতি চলাব হৈছে। DHSৰ বিভিন্ন ধৰণৰ পুৰণি প্ৰশ্নকাকত আপোনালোকে যদি সমাধান বিচাৰে তেনেহ'লে মই ভিডিঅ' আকাৰে আপোনালোকৰ বাবে প্ৰশ্ন উত্তৰ লৈ আহিম। যিসকলে পৰীক্ষা দিম বুলি ভাবিছে আৰু প্ৰশ্ন উত্তৰ পাবৰ বাবে আগ্ৰহী তেওঁলোকে কমেণ্ট বাকচত কমেণ্ট কৰি জনাব। আপোনালোকৰ বাবে মই এই ৰিটেন এক্সামটোৰ বাবে বিভিন্ন ধৰণৰ প্ৰশ্ন যুগুতাই আনিবলৈ চেষ্টা কৰিম যদি আপোনালোকক লাগে, আৰু যদি আপোনালোকে ইচ্ছা প্ৰকাশ নকৰে তেনেহ'লে মই ভিডিঅ' বনাই এনেই সময় নষ্ট নকৰোঁ। আৰু আপোনালোকে নিজৰ মতামত জনাব কমেণ্ট বাকচত, আৰু সকলোৱে পৰীক্ষাবোৰ ভালদৰে দিব, আৰু এডমিটৰ মই এটা ভিডিঅ' বনাই দিমেই আপোনালোকৰ বাবে। ইয়াকে কৈ আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ। সকলোৱে দিনটো শুভ হওক, ধন্যবাদ।